Hello everyone, welcome to Examplified, Exams Get Simplified. So welcome to the final lecture of preposition. তো আজিৰ লেকচাৰটো বহুত ইম্পৰ্টেন্ট হ'ব সেইটো কাৰণে সকলোৱে একদম লাষ্টলৈকে চাবা তো আজি আমি কিছুমান ওয়াৰ্ডৰ লগত কি ফিক্সড প্ৰিপজিশন ব্যৱহাৰ কৰা হয় আমি সেই বিষয়ে আলোচনা কৰিম আৰু যি সকলে প্ৰথমবাৰৰ কাৰণে জয়েন কৰিছা তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিবা ঠিক আছে সো উইদাউট ৱেষ্টিং এনি টাইম লেটস গেট ষ্টাৰ্টেড তো আজিৰ লেকচাৰটোত ইমান এক্সপ্লেইন কৰিবলগীয়া নাই তো এই ওয়াৰ্ডবোৰৰ লগত কি ওয়াৰ্ডৰ লগত কি ফিক্সড প্ৰিপজিশন ব্যৱহাৰ কৰে আমি সেইবোৰ আলোচনা কৰিম ঠিক আছে আৰু মনত ৰাখিব যে এই ওয়াৰ্ডবোৰ জানিকে মই এৰেঞ্জ কৰিছে এইবোৰ সিনোনিমাস হয় সিনোনিমস এইবোৰ সিনোনিমস প্ৰায় অৰ্থবোৰ সেম হয় যেনেকৈ সেপাৰেট এবস্টেইন ৰেফ্ৰেইন ডেসিষ্ট ৰেষ্ট্ৰেইন প্ৰটেক্ট প্ৰহিবিট stop prevent save hinder dever guard deter detain dissuade এইবোৰ প্ৰায় একেটাই মিনিং কৰা সেভ কৰা ৰক্ষা কৰা পৃথক কৰা এনেকুৱা বুজায় এই গুটেকেটা শব্দৰ লগত কি ফ্ৰম প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে কনক্লুড ডিডিউস ডিৰাইভ আৰু ইনফাৰ ইহতৰ লগত কি ফ্ৰম প্ৰিপজিশন ব্যৱহাৰ কৰা হয় সিনোনিমাস এইবোৰ সিনোনিমস আকৌ তেনেকৈ ইমাৰ্জ অৰিজিনেট ষ্টেম স্প্ৰিং ইমিনেট ৰাইজ ইহতৰ লগতো ফ্ৰম প্ৰিপজিশন ব্যৱহাৰ কৰা হয় গুটেকেটা সিনোনিমস উৎপত্তি আকৌ ঠিক তেনেদৰে ফিল্ড thronged incested lauded gifted overwhelmed repleted beset crowded congested endowed deluged burdened occupied brimming teeming crowded ইহতৰ লগত with preposition ব্যৱহাৰ কৰা হয় ঠিক আছে তো এক্সপ্লেইন কৰিবলগীয়া একো নাই জাস্ট এইবোৰ ক্ৰেম কৰিব লাগিব মুখস্থ কৰিব লাগিব ঠিক আছে আগবাঢ়িছো তেতিয়া আকৌ সোৱা restricted confined limited constricted restrained reduced tight bound ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক আছে ঠিক তেনেদৰে parallel equal likeliness akin similar symmetrical homologous analogous synonymous tantamount identical corresponding equivalent ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে assent consent agree accord amenable accede concede ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় আকৌ favorable beneficial essential conducive profitable lucrative salubrious ইহতৰ লগত কি টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় তো ক্ৰেম কৰি লবা সবে ঠিক তেনেদৰে প্ৰিফেস ইন্ট্ৰোডাকশন ফৰওয়ার্ড প্ৰলগ প্ৰলুড ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় তো আগবাঢ়িছো তো এতিয়া কিছুমান নিউ ওয়াৰ্ড চাইলো যেনেকৈ সাৰপ্ৰাইজ শকড এমএস স্টাৰ্টলেট অন্ডাৰ্ড ষ্টান্ট একে সিনোনিমাস আচৰিত হোৱা ইহতৰ লগত এড প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে স্নিয়াৰ জিয়াৰ লাভ গ্ৰীন মক চাকল স্মাইল ইহতৰ লগত এড প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে হাৰ্মফুল ইনজুৰিয়াছ পাৰ্নিকিয়াছ ডেট্ৰিমেণ্টেল বেনফুল ডিজাস্ট্ৰাছ থ্ৰেট মিনেক ইনিমিকেল ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে লয়েল faithful true dutiful obedient committed devoted dedicated ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক আছে আকৌ ponder মূল ব্ৰুট think synonyms এইবোৰ ঠিক আছে ইহতৰ লগত over প্ৰিপজিশন ব্যৱহাৰ কৰা হয় আকৌ meditate muse contemplate cogitate ruminate ইহতৰ লগত on প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক আছে গাইস তো এতিয়া সোৱা bank on depend on rely on fall back on count on rest on নিৰ্ভৰ কৰা ভৰসা কৰা ইহতৰ লগত on preposition ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে adept adroit proficient apt competent skillful accomplished ইহতৰ লগত in preposition ব্যৱহাৰ কৰা হয় ঠিক আছে তো তেনেকৈ related opposite pertinent befitting relevant suitable german pertaining cognate linked applicable apt appropriate ইহতৰ লগত টু প্ৰিপজিশন ব্যৱহাৰ কৰা হয় তো wished launched craft desired yearned thrust urged pined aspired appetite passion ইহতৰ লগত ফৰ প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে remedy solution panacea antidote cure treatment ইহতৰ লগত ফৰ প্ৰিপজিশন ব্যৱহাৰ কৰা হয় ঠিক আছে ঠিক তেনেদৰে liking fondness propensity pensement affinity preference inclination affection ইহতৰ লগত
ফৰ প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় ঠিক আছে তেনেকৈ ডিভইড শৰ্টেজ লেক ডেপ্ৰাইভড ডাৰ্ট পচেটি ষ্ট্ৰিপ ডেষ্টিটিউট ৰফ্ট বিফাৰ্ড ডিনিউট ডেফিচিয়েঞ্চি ইহঁতৰ লগত অফ প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় তো এইখিনিয়ে আছিলে গাইজ ফিক্সড প্ৰিপজিশ্যনৰ লিষ্ট তো ইয়াতে আমাৰ এইটো কনচেপ্ট শেষ হ'ল বুলি মই ভাবি ল'লোঁ তো এইখিনি পঢ়াৰ পিছত আজিৰ হেৰিখিনি ক্ৰেম কৰাৰ পিছত মনত ৰখাৰ পিছত মই চিয়ৰলি ক'ব পাৰোঁ যে যিকোনো পৰীক্ষাত আৰু প্ৰিপজিশ্যনক লৈ কোনো সন্দেহ নাথাকিব ঠিক আছে সঁচা কথা যে এইবোৰ লিখাটো টান হ'ব সেইটো কাৰণে এক্সাম্পলিফাইড অফিচিয়েল নামৰ টেলিগ্ৰাম চেনেলটো জইন কৰি এইবোৰ ডাউনলোড কৰি ল'ব পাৰিবা ঠিক আছে তো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা ফ্ৰেণ্ডৰ মাজত আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা ঠিক আছে ডেটছ ইট গাইজ থেংক ইউ হেভ এ নাইচ ডে